মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ সকলোৱে ভালে আছা মই আজি তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত বিষয়ৰ তৃতীয় অধ্যায়ৰ অনুশীলনী থ্ৰী বিৰ দুই নং প্ৰশ্নৰ বাকী থকা অংকীয়া আলোচনা কৰিম চোৱা দুই নং প্ৰশ্নৰ সাত নং অংকটোত কি দিয়া আছে থ্ৰী ইন্টু হ'ল এক্স প্লাছ থ্ৰী মাইনাছ টু ইন্টু শ'ল এক্স মাইনাছ ওৱান ইকুৱেল টু ফাইভ ইণ্টু হ'ল এক্স মাইনাছ ফাইভ চোৱা প্ৰথমতে ইয়াতে কি তিনিৰ লগত এই ব্ৰেকেটৰ ভিতৰত যি এক্স প্লাছ থ্ৰী আছে এই দুটা কি হ'ব পূৰণ হ'ব চোৱা তিনিৰ লগত এক্স পূৰণ হ'লে কি হয় থ্ৰী এক্স হয় আকৌ ইয়াতে প্লাছ গতিকে থ্ৰী ইনটো থ্ৰী মানে তিনি পূৰণ তিনি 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 পূৰণ কিমান ন আকৌ চোৱা মাইনাছ টুৰ লগত এক্সো পূৰণ হ'ব মাইনাছ টুৰ লগত একো পূৰণ হ'ব চোৱা মাইনাছ টুৰ লগত এক্স পূৰণ হ'লে কি হয় মাইনাছ টু এক্স আকৌ মাইনাছ ওৱানৰ লগত মাইনাছ টু পূৰণ হ'লে মাইনাছ মাইনাছ প্লাছ দুই আৰু এক গুণ দুই ছ' ইয়াত আৰু এটা ইকুৱেল হৈছে গতিকে এইটো ইমপ্লাই দি দিবা এতিয়া চোৱা ফাইভৰ লগত এক্স পূৰণ হ'লে ফাইভ এক্স ফাইভৰ লগত মাইনাছ ফাইভ পূৰণ হ'লে মাইনাছ টুৱেণ্টি ফাইভ এতিয়া চোৱা ইয়াতে এটা এক্স আছে ইয়াতে এক্স আছে আৰু ইয়াতে এক্স আছে এক্স চাইডত আনা আৰু বাকী সংখ্যাকেইটাক তুমি এক্স চাইডত লোৱা গতিকে চোৱা ইয়াতে থ্ৰী এক্স তাৰপিছত তোমাৰ কি আছে মাইনাছ টু এক্স আকৌ মাইনাছ ফাইভ এক্স আকৌ চোৱা এইফালে কি আছে মাইনাছ টুৱেণ্টি ফাইভ সংখ্য দুটা যোগ হ'ব কিমান আহিব চোৱা এক্সৰ মান লাগে গতিকে মাইনাছ ফ'ৰক আমি মাইনাছ ফ'ৰ টু এক্সৰ লগত কি আছে পূৰণ হৈ আছে এইফালে গ'লে কি হ'ব শৰণ হ'ব গতিকে এক্স টু ৰাখি দিয়া আৰু মাইনাছ থাৰ্টি চিক্সক কি হ'ব এক্স বাই টুকুৱেল টু এক্স বাই থ্ৰী প্লাছ ফ'ৰ এইটোত এক্স আছে আৰু এইটোত এক্স আছে গতিকে এইফালে চোৱা এক্স বাই থ্ৰী প্লাছ হ'ব এইফালে এই দুটা কি ভগ্নাংঘট আছে আৰু তিনি লহাগে নিশ্চয় জানা ছয় এতিয়া চোৱা দুই ছয়ৰ মাজতে তিনিবাৰ তিনিৰ লগত এক্স পূৰণ হ'লে কি হ'ব থ্ৰী এক্সাইছ তিনিৰে মাজতে দুই বাৰ দুইৰ লগত এক্স পূৰণ হ'লে কি হ'ব এইফালে চোৱা চাৰি আৰু একে কিমান হয় পাঁচ এতিয়া চোৱা এই ছয়েৰে ওপৰৰ সংখ্যাটো কি হৈছে শৰণ হৈ আছে গতিকে ছয়টো শৰণ এইফালে গ'লে কি হ'ব পূৰণ গতিকে চোৱা থ্ৰী এক্সৰ পৰা টু এক্স গ'লে কি হয় এক্স আৰু এইফালে ছয়টো এইফালে আছিল তুমিটো এইফালে ল'ম গতিকে পাঁচৰ লগত ছয় পূৰণ হ'লে কিমান হ'ব ত্ৰিছ গতিকে এক্সৰ মানে কিমান হৈছে ত্ৰিছ পাঁচ ছয় গুণ ত্ৰিছ তোমালোকে নিশ্চয় এই অংকটো বুজি পাইছা এতিয়া আমি দুইৰ ন নম প্ৰশ্নটো সমাধা কৰোঁ চোৱা নৰম প্ৰাইভ এক্স মাইনা ভগ্না এক লগত যদি ওপৰৰ এই সংখ্যাটো পূৰণ কৰোঁ চোৱা একৰ লগত যদি পাঁচ পূৰণ কৰোঁ পাঁচ আহে দূৰণ কৰিলে কি দছে আহে গতিকে ফাইভ এক্স মাইনাছ ওৱান পূৰণ কৰিলে কি আহিবাইভ এক্স মাইনাছ ওৱানে আহিব এতিয়া চোৱা ইয়াতে মাইনাছ আছে গতিকে মাইনাছ টু দিয়া এতিয়া তিনিৰে তিনিৰ মাজত কেইবাৰ যাব একবাৰ যাব একৰ লগত যদি এইটো পূৰণ কৰোঁ কি হ'ব এইটোৱেই আহিব কিন্তু চাবা এইটোৰ আগত কি আছে মাইনাছ আছে গতিকে এই এই ৰাখিটোৰ আগত কি দিব লাগিব ব্ৰেকেট এটা দিব লাগিব কাৰণ ভিতৰৰ চিহ্নবিলাক কি হ'ব চেন্স হৈ যাব চাবা ইয়াতে কি টু এক্স মাইনাছ টু লিখিবা এইফালে কি আছে ওৱান ইয়াতে চোৱা ওপৰত কি হৈ আছে ফাইভ এক্স মাইনাছ ওৱান এই মাইনাছ টুৰ কাৰণে এই টু এক্সটো কি হৈ যাব প্লাছ মাইনাছে মাইনাছ টু এক্স হৈ যাব আকৌ মাইনাছ মাইনাছে কি হ'ব প্লাছ আৰু ইয়াতে কি টু আছিল গতিকে টু টু লিখি লয় এইফালে কি আছে থ্ৰী ইকুৱেল টু ওৱান ইয়াতে চোৱা ওপৰত কি হৈ আছে ফাইভ এক্স মাইনাছ টু এক্স কি হ'ব থ্ৰী এক্স হ'ব আকৌ চোৱা মাইনাছ ওৱান আৰু প্লাছ টু আছে প্লাছ টুটো ডাঙৰ গতিকে প্লাছ দিয়া দুয়াৰ পৰা এক গ'লে কি হয় এক হয় তলত কি আছিল তিনি এইফালে কি এক চোৱা ইয়াতে এই তিনিটো এইফালে কি হৰণ হিচাপে গ'লে কি হ'ব পূৰণ হ'ব গতিকে থ্ৰী এক্স প্লাছ ওৱান আৰু এইফালে ওৱান ইনটো কি হ'ব থ্ৰী এইফালে হৰণ এইফালে পূৰণ গতিকে চোৱা এয়া থ্ৰী এক্সটো ৰাখি দিয়া প্লাছ ওৱানটো এইফালৰ পৰা এইফালে লোৱা থ্ৰী এক্সটো থাকি গ'ল এতিয়া চোৱা একৰ তিনি গুণ তিনি এইফালৰ পৰা প্লাছ এক এইফালে গ'লে কি হ'ব মাইনাছ এক হ'ব আকৌ এইফালে তিনিটো কি আছে পূৰণ হৈ আছে এক্সৰ লগত এইফালে গ'ল কি হ'ব হৰণ হ'ব গতিকে এক্স ইকুৱেল টু কি আহিব এটা চোৱা তিনিৰ পৰা এক গ'লে দুই আৰু এইফালে এই তিনিটো এইফালে পূৰণ এইফালে গ'লে কি হ'ব হৰণ গোটেই এক্সৰমান কি আহিল টু বাই থ্ৰী তোমালোকে নিশ্চয় অংকটো বুজি পাইছা

এইফালেখা পি বাই থ্ৰী ইকুৱেল টু ফ'ৰ এইটো তলত একো নাই মানে এক আছে গতিকে চব এক পাঁচ আৰু তিনি লহাগো কি হ'ব পোন্ধৰ পোন্ধৰ বহলা একেৰে পোন্ধৰৰ মাজত কেইবাৰ যাব পোন্ধৰ বাৰ যাব পোন্ধৰৰ লগত পি পূৰণ কৰিলে কি হ'ব পোন্ধৰ পি এতিয়া মাইনাছ আছে মাইনাছ দিয়া পাঁচেৰে পোন্ধৰক তিনিবাৰ তিনিৰ লগত পি পূৰণ কৰিলে থ্ৰী পি এতিয়া প্লাছ আছে প্লাছ দিয়া তিনিৰে পোন্ধৰক পাঁচবাৰ পাঁচৰ লগত পি পূৰণ কৰিলে প্লাছ পি

তলত কিমান সোতৰ গতিকে পিৰ মান কিমান আহিল ষাঠি বাই সোতৰ নিশ্চয় তোমালোকে এই ভিডিঅ'ত শিকোৱা অংককেইটা বহুত ধুনীয়াকৈ বুজি পাইছা যদি বুজি পাইছা তেনেহ'লে নিশ্চয় এই ভিডিঅ'টো এটা লাইক কৰিবা কমেণ্ট কৰিবা তোমালোকৰ লগতে বন্ধু বান্ধৱীসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত মই এই অধ্যায়ৰ প্লে'লিষ্টটোৰ লিংক দি দিম তোমালোকে যদি আগৰ ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে সেই লিংকটোত ক্লিক কৰি আগৰ ভিডিঅ'কেইটা চাই ল'বা ধন্যবাদ